Hello guys, Assalamu alaikum, shagatam janaisu mor onno eta video loi. Aha korisu apnalok bhale ase, moto bhale. Eikhon amar pasi potrika khonor prostuti choli ase ya. Eral gosh diya hoise. Heali fulor aru amar main topic to hobo horot kalor bishoye to enekua dhoronor upasthapon korise aru gotei khini ulale lupto aru bhal dekha hobo hekhini dekha aru ei artot jorito hoye ase bohukejon byakti tare prothom jon byakti dekhaboi lagibo heya aise Ujjalda Ujjalda kiba kok e Ujjalda ezon bohu ekdom kolakar aru চিত্র ধুনিয়াকে তার চিত্র কথা কব না লাগে আৰু আৰু ইয়াতে হাই কৰিছে জুমাবা হয় আইটি নামটো ক আছে একবার আ বস্তু আৰু হজ কৰিছে অলক আছে আৰু তাৰ পিছত ভালেটো আমাৰ মেইন খিনি চলি আছে তাৰে ওপৰত পাছিৰ পত্ৰিকাখনত উপৰত মানে আমাৰ হৰাইখন দিয়া হ'ব হৰাইখনৰ আৰ্ট চলি আছে ইয়াতে কৰি আছে আমাৰ মোৰ ফ্ৰেণ্ড পাখি ৰাজবংশী লগতে গীতাঞ্জলি তাৰ পিছত সহযোগ কৰিছে বৰহা তাৰ পিছত লক্ষী আছে সহযোগ কৰিছে তাই মানে ভিডিঅটো লাব লাজ কৰে তাৰ কাৰণে এইখন হৰাইখন গোটেই লুপ্ত হোৱা নাই যেতিয়া ওলাই মই দেখাম আপোনালোক পাছি পত্ৰিকাখনৰ কাৰ্য চলি আছে আৰু মই তাতে মানে এনেই আৰু পোৱাকে আছো আৰু ভিডিঅ' বনাইছোঁ আৰু কওঁ যে উজ্জ্বলদাৰ কথা ক'ব লাগিব দেখাই দিলোঁ উজ্জ্বলদা এইজন হৈছে উজ্জ্বলদা তেওঁৰ এটা চেনেল আছে চেনেলটোৰ বিষয়ে দাদাই ক'ব নামটো ক'ব মই দেখাই আছোঁ ৰ'ব ঠিক আছে আপোনালোকে চাব ধুনীয়া ধুনীয়া আর্ট করে দেই এবাৰ চালে মানে ইমপ্রেস হৈ যাব আপোনালোকে এবাৰ জুমাবাই কব তেওঁৰ এটা চেনেল আছে মানে আর্টৰে দেই আমাৰ কিন্তু অসমীয়া বিভাগৰ জনী যে জুমানাবা তেওঁৰ এটা চেনেল আছে আমাৰ অসমীয়া বিভাগৰ মানে বহুত আর্টিষ্ট আছে দেই কলা বহুত আছে ঠিক তেনেকে বারো এটা চেনেল আছে বায়ে কব আপোনালোকে চাব চেনেলটো বার সাপোর্ট করব ঠিক তেনেকে উজ্জ্বলতা করব আৰু আছে আপোনালোক দেখাই আছো পরবর্তী পর্যায়ের কামবিলাক মৰমৰ ভাইটি কস্তু বড়ো এটা চেনেল আছে তারও একটা চ্যানেল আছে চ্যানেলটার বিষয়ে কব অল্প মই ডেসক্রিপশন বক্সত তিনিওটাৰে মানে লিংক বিলাক দি থৈ দিম আপোনালোকে চাব চলি আছে বৰব হ'ব আমাৰ পাছি পত্ৰিকাখন দেখালোঁ যে সেইখন ইয়াতে পাব মানে বেগখিনি আমি যিটো হেৰি কালাৰ কৰিছোঁ মানে এইখিনি ফ্ৰেমটোত আমি কালাৰ কৰিছোঁ কালাৰ কৰাত আমাক সহযোগ কৰিছে তাৰে আৰু ব্যক্তিজন হৈছে এইজন চানোৱাৰ ই সহায় কৰিছে মানে ৱাল মেগাজিনত তিয় আছে সহায় সহযোগিতাৰ কাৰণে মই কৈছিলোঁ আমি ভাল লাগে কি হে আমার
Bye bye. Decoration hini baki ase ekhini ami diu pasir potrika khonor aji gote kam hini khonle pray
बस बाकी किनी हमारे डेकोरेशन किनी ऐसे लाइटिंग किनी बाकी ऐसे नहोले गोटे किनी होले सेंटर पॉइंट तो ताही गोल पसी पट्टी का और इमान दिनों आहा आजीर आहा रंगोनी देखिसु अली जी तो प्रॉब्लम तो ऐसे बोलो मैं पार हो जाओ तारे का मना कोई शु आरु अकॉर्ड मान हमारे रोबो लगी बहुत लोग जो बाकी आर आई लोग क्या ही बोलेगी वो काली और वो किन्हीं ऐसे टाइट जो न्याय को साला नहीं बोल रही ले फाल है ya pasti potrika honor amar topik to asil jetu ahinok loy horot kalok loy he horot kalor biboron onuhori yate uposthapon korise heali gostopa logote heali phuliya hoise tat aru baki tolot kohua dia hobo aru tar bitoro thoka kotha kini hoise ahomor bibhinna khetrok loy অসমৰ বিভিন্ন ক্ষেত্ৰৰ ভিতৰত বহুখিনি কথা আছে তাৰে ভিতৰত আছে অসমৰ বিখ্যাত চাহখেতিৰ বিষয়ে অসমৰ পৰ্যটনস্থলী মাজুলীৰ বিষয়ে এপছাৰ্ট নাটকৰ বিষয়ে অৰণ্য মানৱ যাদৱ পায়েঙৰ বিষয়ে ভূপেন হাজৰিকা আমাৰ সংগীতৰ গুৰু তেওঁৰ বিষয়ে লগতে আৰু বিভিন্ন বিষয় ইয়াত উপস্থাপন কৰা হৈছে শৰত কালক লৈ আমাৰ বিভিন্ন ধৰণৰ কবিতা ইয়াত উপস্থাপন কৰা হৈছে আৰু নিবন্ধত আমাৰ আছে শিষ্টাচাৰ আৰু শৃংখলা বদ্ধ সম্পৰ্কে তাত আছে এতিয়া সকলোৰে ভাল পাই বুলি কামনা কৰিছো পাছি পত্ৰিকাখন এই আহালৈ আমি কাইলৈকে আমাৰ অসমীয়া বিভাগৰ পাছি পত্ৰিকাখন উন্মোচন কৰা হ'ব আপোনালোকে বিশ্বাস কৰক এতিয়া লৈকে কাম চলি আছে আমাৰ ওয়াল ম্যাগাজিনৰ হেহে নাই বৰ্তমান 6টা বাজিল তথাপিও হেক কৰিব পৰা নাই আজি মানে ঠিৰাং কৰি লৈছো হেক কৰি যাম মানে কামটো মানে আমি কামটো হাতত লৈছো সেই কাৰণে নিয়াৰিক পালন কৰিবলৈ এতিয়া লৈকে আমি কাম বিয়া কৰি আছো মানে কালি লৈকে থলে আৰু ৰাতিপুৱা লৈকে থলে বেছি আৰু কাম হৈ যাব সেই কাৰণে আৰু কালিও বহুখিনি দায়িত্ব আছো উন্মোচনৰ কাৰণে বহুতখিনি আৰু থাকে তাতে হ্যাঁ আমি এতিয়া লৈকে কাম কৰিব কাৰণে আছো এন্ধাৰ হৈছে কাৰণ লাইট ফিটিং কৰি আছে লাইট ওয়াল ম্যাগাজিনৰ পাছি পত্ৰিকাখনৰ লাইটৰ কানেকচনটো কৰি আছে হে বাল্ব বিলাক বন্ধ কৰি দিয়া হৈছে বাকি এইফালে কলেজৰ এইবিলাক বা ৰুমত দিয়া হৈছে কিন্তু এইখিনিত অকণমান লাইটৰ ব্যৱস্থাটো বন্ধ কৰি দিয়া হৈছে আজি আমাৰ 6টা বাজিল কলুৱে এদিনৰ অভিজ্ঞতা নাই ৰাতিলৈকে কলেজত থকা হেহে আজি মানে এনেকুৱাকৈ আছোঁ কাৰণ কামৰ দায়িত্বত থকাৰ কাৰণে আছোঁ দায়িত্বৰ কাৰণে থাকিবলগীয়া হৈছে নহ'লে এনেতো থকা নহয়ে সেয়ে আজি আছোঁ আৰু এই দিনটো চাগে আমি কেতিয়াও নাপাম আকৌ কাৰণ আমি অহাবছৰলৈকে এইখন কলেজ এৰিব লাগিব চাগে যদিহে আৰু আমাৰ কলেজৰ এই এটা সুবিধা আছে আমি অসমীয়াৰ ষ্টুডেণ্ট অসমীয়া বিভাগৰ সেয়েহে ইয়াত স্নাতকোত্তৰ পৰ্যায়ৰ আমাৰ এম এ পি জি বিভাগটো আনিছে সেয়েহে যদিহে আমি পঢ়িবলৈ সুযোগ পাওঁ তেতিয়াহ'লে নিশ্চয় আমাৰ কলেজখনতে নামভৰ্তি কৰিম আৰু নাপালেতো আৰু কথাই নাই একো এই বৰ্ষত আমি লাষ্ট বৰ্ষ অহা বছৰলৈকে আমি যাব লাগিব সেয়ে এইদিনবোৰ নাপাম অকণমান দেৰি হৈছে যদিও অকণমান পলম হৈছে যদিও এতিয়ালৈকে আছোঁ একো নাই যিহেতু ওচৰতে আৰু দূৰৰখিনিও আছে তাৰ বাবে অশেষ ধন্যবাদ সিহঁতক মানে কাৰণ মেগাজিনখন ইমান গুৰুত্ব সহকাৰে লৈছে ইমান সহায় কৰিছে
তার কারণে অশেষ ধন্যবাদ আপোনালোকক দেখাই আছো মানে ইমান ধুনিয়াকে কাম বিলাক কৰিছে সকলো কাম সহজ হৈ পৰিছে ম্যাক্সিমাম কাম আগুৱাই আছে আৰু দেখিব পাৰে দাদা আৰু দাদা মোর সতীথবৃন্দ আছে লগতে মোৰ বন্ধু বান্ধৱী বিলাক আছে বান্ধৱীখিনি আছে আৰু লগতে দাদা আছে আমার পিজির দাদা সকল আছে একো আর নাই আর স্যার আছে বিশেষকে আমার প্রিন্সিপাল স্যার আছে ইয়াতে একো মানে অসুবিধা নাই আমি সহজতে যাব পাৰিম ঘৰত ঘৰত আর ভালদরে নিয়ারিকে সম্পন্ন হলে কালি বহুত ভাল লাগিব সকল কাম ভালদরে হয়ে গেলে কৰিছো আর আপনার ভিডিও আগবাম আপনার সকলখিনি পাই যাব আর দেখাই সকল এটা লাইনের কারেন্টের কামখানি হয়ে গেল গোটে লুপ্ত কারেন্টের কামখানি হয়েছে এনেকা দেখবলে হয়েছে আমি আমি লাইট ব্লু কালার দিছি সেই কারণে ব্লু দেখিছে কাম চলি আছে এইবার মানে খুব লাগা ঠিক আছে মানে কাম বিলা করে আছো তো এই দায়িত্ব ভরা আশা করে আছো হৈছে পাচি পত্ৰিকাৰ শেষ লুপ্ত গোটেই কমপ্লিট হ'ল আৰু অকণমান বাছ কালিলৈকে আছে আৰু নোৱাৰি আৰু 7টা বাজিল।